কেঁচুৱাটি কান্দিলে মায়ে গাখীৰ খুৱাই চুপ কৰায়। কেঁচুৱা যেতিয়া কান্দে তেতিয়াহে মাকে দুধ দিয়ে। আমাৰ বিধায়ক আমাৰ বাবে মাৰ সমতুল্য। কিন্তু আমি কান্দিলেও আমাৰ মায়ে আমাক সঁহাৰি নিদিয়ে। আমি কান্দি আছো কিন্তু মায়ে কিন্তু দুধ নিদিয়ে। কুম্ভকৰ্ণ ছমাহলৈকে টোপনিত থাকিলেও ছমাহ পিছত সাৰ পাইছিল। কুম্ভকৰ্ণ ছয়মাহ টোপনি মাৰিছিল। কিন্তু আমাৰ বিধায়ক সাংসদ ভোটত জয়ী হোৱাৰ পাছত চাৰি বছৰলৈকে টোপনিত থাকে। কিন্তু চাৰি বছৰ টোপনি মাৰে। পুনৰ ভোট আহিলেহে তেওঁলোক সাৰ পায়। ইলেকশ্যনৰ আগে আগে আমাৰ বিধায়ক সাংসদ কুম্ভকৰ্ণ নিদাতকৈ এখোজ আগত। আমাৰ যে এম এল এ আছে, আমাৰ বিধায়ক এম পি, সিহঁতক আমাৰ ৰাইজে কুম্ভকৰ্ণৰ লগত তুলনা কৰিছে। কুম্ভকৰ্ণ নিদ্ৰাত ভুগি আছে, কিন্তু কুম্ভকৰ্ণতকৈ সিহঁতক বহুত আগত গৈ আছে। সকলো সবিশেষ কাইলৈ পুৱা 7 বজাত চাই থাকক এন নিউজ।